ডিগবৈ ষ্টেচন পাৰৰ প্যারাডাইজ সুইট নামৰ হোটেলত বৰ্তমান মই উপস্থিত আছো। যেহেতু এই যি হোটেলখনত খাদ্যৰ নামত জনতাৰ সৈতে যেহেতু হেতালি খেলা ইতিমধ্যে পৰিলক্ষিত হৈছে, বৰ্তমানে আমি দেখুৱাবলৈ ওলাইছোঁ নিউজ এইটিনত এক্সক্লুচিভ এই দৃশ্য, যিটো তিনিচুকীয়া জিলাৰ ডিগবৈৰ ষ্টেচন পাৰৰ প্যারাডাইজ সুইটৰ এয়া যি খাদ্য, এই যি গেছৰ ওপৰত এই এখন যি কেৰাহী, এই কেৰাহীৰ ওপৰত যেনেদৰে এই চব্জি বনাই থোৱা হৈছে, এয়া ভাজি বনাই থোৱা হৈছে, খুব লেতেৰা। আৰু এই চব্জিখিনি যিহেতু ইয়াত যিসকল গ্ৰাহক আহে, এই গ্ৰাহকসকলৰ খাবলৈ তেওঁলোকে দিয়া বুলি আমি জানিব পাৰিছোঁ। আৰু ইয়াত যিসমূহ ষ্টাফ আছে, আৰু কিছু সময় পূৰ্বে দেখা গৈছে ইয়াত চিঙৰা প্ৰস্তুত কৰি থকা হৈছিল, এইখন স্থানতে, এই লেতেৰা স্থানতে চিঙৰা প্ৰস্তুত কৰা হৈছে। আৰু ইয়াত বিভিন্ন ধৰণৰ মিঠাই, চাহ, চিঙৰা, ভাত সকলো ধৰণৰ ইয়াত প্ৰযোজ্য। কিন্তু ইমান লেতেৰা এটা পৰিৱেশৰ মাজত ইয়াত প্ৰস্তুত কৰি ইয়াত গ্ৰাহকসকলক যিহেতু তেওঁলোকে বিক্ৰী কৰি আহিছে, আৰু বৰ্তমান দেখা গৈছে এই যি স্থানত, যিহেতু ইয়াতে ফুড এণ্ড ছাপ্লাই বিভাগৰ যি বিষয়াসকল ইয়াত আহি গৈছে বুলি যিহেতু এই স্বত্বাধিকাৰীসকলে জানিব দিছে, কিন্তু তেওঁলোকে অহাৰ পিছতো ইমান লেতেৰা দুৰ্গন্ধময় পৰিৱেশৰ মাজত কেনেদৰে খাদ্য প্ৰস্তুত কৰি এই যি গ্ৰাহকসকলক তেওঁলোকে যোগান ধৰি আছে, কিয় তেওঁলোকে কোনো গুৰুত্ব প্ৰদান কৰা নাই, ফুড এণ্ড ছাপ্লাই বিভাগৰ যোগানকাৰী যিসকল বিষয়া তেওঁলোকে ইয়াত আহি কিয় তেওঁলোকৰ হাত উজান দি আহিছে, ইয়াক লৈ এক ডাঙৰ প্ৰশ্ন উত্থাপন হৈছে। আৰু এই লেতেৰাৰ দুৰ্গন্ধময় পৰিৱেশৰ এই দৃশ্যৰ এই দৃশ্যতে দেখা গৈছে এনেদৰে খাদ্য প্ৰস্তুত কৰি আৰু গ্ৰাহকসকলক বিক্ৰী কৰি আহিছে। কি ক'ব, আপুনি যিহেতু হোটেলখনৰ মেনেজাৰ, আৰু এনেধৰণে ইমান লেতেৰা এটা পৰিৱেশৰ মাজত আপোনাৰ খাদ্য প্ৰস্তুত কৰিছে? মেইন কথা বাইদেউ, কথা হ'ল কি, আমাৰ এইটোতো ৰেলৱেৰ মাটি হয় না, ৰেলৱেৰ মাটি হয়। এতিয়া ঘপকে কিবা এটা বনাব হ'লে ৰেলৱে কিবা কৈ দিয়ে, কিন্তু দাদা মাজত কৈছিলে এইটো দোকানখন ভালকে ৰিপেয়াৰিং কৰিব বুলি। আপোনালোকে আজি আমি সাডেন ভিজিট যিহেতু নিজাই অভিযানত অহাৰ বাবেহে আপোনালোকৰ এই দুৰ্গন্ধময় লেতেৰা গেলা পৰিৱেশত খাদ্য প্ৰস্তুত কৰি গ্ৰাহকক দি থকা আমি দেখা পাইছো, কিন্তু আপোনালোকে দৈনন্দিন এনেধৰণে প্ৰস্তুত কৰি দি আহিছে। বাইদেউ কয়লা জ্বলে না, কয়লাৰ কাৰণে অকণমান বেছি লেতেৰা হৈছে, আপুনি জানে। ইয়াত যিধৰণে আপোনালোকে খাদ্য প্ৰস্তুত কৰিছে, কোনো শৃংখলাবদ্ধভাৱে খাদ্য প্ৰস্তুত কৰা দৃশ্য নহয় এয়া। আপোনালোকে ইমান দিনৰ পৰা এনেকে কৰি আহিছে? ইয়াতে খাওঁ, আমি ইয়াতে খাওঁ, খোৱা বোৱা ইয়াতে কৰোঁ, কিন্তু কথা হ'ল যে আমি এনেকে লেতেৰা কৰি নিদিওঁ। হোটেলখনৰ নাম কি? মাজত এবাৰ আহিছিলে নেকি, মইতো সদায় নাথাকো, মাজে মাজে ঘৰত যাওঁ, মালিকে থাকে কেতিয়াবা, কেতিয়াবা আৰু এজন হকতকে মানুহ এজন থাকে ইয়াত কাৰিকৰ। তেওঁলোকে আহি এইখিনি এই পৰিৱেশটো দেখা নাছিল না? এবাৰ মাজতে কৈ গৈছিলে বনাম, তো মালিকে কৈছে চক এইটোতো আমাৰ ৰেলৰ মাটি হয়, এতিয়া মোক কিবা এটা যদি হেৰি ল'বলৈ হয় তেতিয়া আমাৰ পাৰ্মিশ্যন ল'ব লাগিব। ৰেলৱে মাটিৰ কাৰণে ইমান লেতেৰা পৰিৱেশত গ্ৰাহকক খাদ্য প্ৰস্তুত কৰি তেওঁলোকক বিক্ৰী কৰি খুৱাই আছে, কিন্তু আপোনালোকে নিজৰ মুনাফা লাভৰ কাৰণে এই কাম কৰি আছে? নাই নাই, এইটো কোৱা নাই আপোনাৰ, এইটো মাজতে মালিকে কৈছিলে এইটো ভালকে বনাব বুলি। তো ঠিক আছে, আপোনালোকে যেতিয়া আহিছে, আহি গৈছে, এতিয়া ৰিচেণ্ট পূজাৰ আগত মালিকে বনাম বুলি কৈছিল। ইমান দিনৰ পৰা এনেকুৱা লেতেৰা পৰিৱেশত? নাই নাই, বেছি এইটো ৰিচেণ্ট, এনেকৈ আগতে এনে দাদা আহিছে না, আগতেও আহিছে, দেখিছে, এনেকুৱা টিপটপ আছে। যিহেতু নিউজ এইটিনৰ নিজা এক অভিযানত এই যি সমগ্ৰ দৃশ্য প্ৰত্যক্ষ কৰা হৈছে, খুব লেতেৰা দুৰ্গন্ধময় এক পৰিৱেশৰ মাজত যিহেতু এই খাদ্য প্ৰস্তুত কৰা হয়। আৰু এনেদৰে ইয়াত অহা দৈনন্দিন যিসকল গ্ৰাহক, তেওঁলোকক এনেদৰে চাহ, মিঠাই, ভাত খুৱাই তেওঁলোকক ৰখা হৈছে। আপোনালোকে ইয়াতে থাকে, কাম কৰে? অকে, ঠিক আছে। ইয়াতে বৰ্তমান যিটো দেখা গৈছে, আমাৰ লগত আৰু এজন আছে, আপুনি ইয়াত কাম কৰে নেকি? নিশ্চয় দেখা গৈছে কাষ্টমাৰ আহিছে, কিন্তু এনেদৰে তেওঁলোকে এই কাষ্টমাৰসকলক খুৱাই বনাই লেতেৰা পৰিৱেশৰ মাজত, আৰু ইয়াত যিটো ফুড এণ্ড ছাপ্লাই বিভাগৰ যিসমূহ বিষয়াসকল তেওঁলোকে ইয়াত আহি গৈছে বুলি যিহেতু আমি জানিব পাৰিছোঁ, কিন্তু তেওঁলোকে অহাৰ পিছতো কিয় চকু মুদা কুলিৰ ভাও ধৰি এই যিখন হোটেল ষ্টেচন পাৰাত অৱস্থিত প্যারাডাইজ সুইটছ নামৰ হোটেল, এই হোটেলক স্বত্বাধিকাৰীসকলে কিয় তেওঁলোকে হাত উজান দি আহিছে, কিয় তেওঁলোকে তেওঁলোকৰ আশীৰ্বাদ পুষ্ট হয়, এই যিজন স্বত্বাধিকাৰী এনেদৰে এই হোটেলখন চলাই যাবলৈ সক্ষম হৈছে, একলগে ডাঙৰ প্ৰশ্ন উত্থাপন হৈছে। গতিকে ৰাইজৰ জীৱনক লৈ হেতালি খেলা এই যি হোটেলৰ স্বত্বাধিকাৰী বা হোটেলখনৰ ওপৰত এতিয়া কি ব্যৱস্থা গ্ৰহণ কৰিব বিভাগীয় কৰ্তৃপক্ষ, এক গুৰুত্বপূৰ্ণ বিষয় হৈ ৰ'ব।